প্রথমে চাইল এই দৃশ্য। হয় যোৰহাটৰ পটিয়া গাঁও অংগনবাড়ী কেন্দ্ৰত এক হুলস্থুলীয়া পৰিৱেশ। উক্ত অংগনবাড়ী কেন্দ্ৰটোত মৌচুমী দত্ত হাজৰিকাই এগৰাকী অংগনবাড়ী সহায়িকা হিচাপে সেৱা আগবঢ়াই আহিছিল। বৰ্তমান সময়ত তেওঁৰ ওপৰত এক মিছা অপবাদ যাচি তেওঁক চাকৰিৰ পৰা খেদা এক ষড়যন্ত্ৰ ৰচনা কৰিছে। আজি পুৱাই অংগনবাড়ী কেন্দ্ৰটোলৈ আহোঁতে স্থানীয় একাংশ লোকে বাধা প্ৰদান কৰিলে মহিলাগৰাকীক। অন্যহাতে এগৰাকী সহায়িকা কৰ্মচাৰী থকাৰ পিছতো নতুনকৈ এগৰাকী সহায়িকাক উক্ত কাৰ্যালয়ত চাকৰি কৰিবলৈ মাতি অনাৰ বিষয়টো পৰৱৰ্তী সময়ত সঠিক তদন্তৰ স্পষ্ট হ'ব। মই মানে ইয়াৰে এগৰাকী মানে আজি 7-8 মাহ হৈছে ইয়ে চাকৰি জইন কৰা। তাৰপিছতে মোৰ হাজবেণ্ড আৰু শাহুৰ লগত অলপ তৰ্ক হৈছিলে। তৰ্ক মানে মোৰ হাজবেণ্ডক অলপ ব্ৰেইনত দুখ পোৱা আছিলে, তাৰ লগত মোৰ প্ৰায়ে কাজিয়া হৈয়ে থাকে এদিন মোৰ মানে খঙৰ চোটত মই ঘৰৰ পৰা গুচি গ'লোগৈ। তেতিয়া আমাৰ ধৰ্ণা হৈ আছিলে, স্কুল আহোঁ নাহোঁ, স্কুলত থাকোঁ নাথাকোঁ, সেইটো আমাৰ কথা মানে। তাৰপিছতে 4 দিন নহ'লে ইয়াৰ গাঁৱৰ ৰাইজে মিটিং পাতি পেলাই মোক বেলেগলৈ কাৰোবালৈ পলাই গ'লোঁ বুলি উলিয়াই পেলাই এতিয়া মোক চাকৰি পৰা খেদাব খুজিছে। আৰু মই এতিয়া অফিচত গৈছোঁ, মোক কয় যে তুমি চাকৰি জইন কৰা, চাকৰি জইন কৰি দেখুওৱা, ফটো দিয়া আমাক, তাৰপিছত ৰেজিষ্টাৰ বুকত তুমি চাইন কৰা, মোক তেনেকৈ কয়। এতিয়া মই জইন কৰিবলৈ আহিছোঁ, গাঁৱৰ কেইগৰাকীমান ব্যক্তিয়েহে মোক সোমাবলৈ দিয়া নাই। এপইণ্টমেণ্ট দিছে মোক চৰকাৰে, মই ইণ্টাৰভিউ দিছোঁগৈ, মোৰ মাৰ্কশ্বিপ চাইছে, তেওঁলোকে নাম্বাৰ ভাল কাৰণে মই চাকৰি পাইছোঁ। পিছৰ পৰা মোক এতিয়ালৈকে একো কাগজেই নাই দিয়া যে তুমি চাকৰি জইন কৰিব নোৱাৰা, মোক এনেকৈ এষাৰো নাই কোৱা। মই অফিচলৈ আজি অহৰহ 3 মাহৰ পৰা মই লাগিয়ে আছোঁ। যোৰহাটৰ পৰা দেৱজ্যোতি বৰাৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।